নিমখ সিন্ডিকেট চক্রর হাতুরাত বন্দী খাদ্য সুরক্ষা বিভাগ। সিন্ডিকেট চক্রর আঙুলি ঠাড়ত নাচিছে বিষয়া প্রশাসন। ডেট অফ MFG, ডেট অফ এক্সপায়ারি নথকা নিমখর বাতরি হেনো অপপ্রচার। সিন্ডিকেট চক্ররে বুঝাবুঝি থকা খাদ্য সুরক্ষা বিষয়ার দাবী তিনিচুকীয়াত। অন্তত খাদ্য সুরক্ষা বিষয়া মনোজ ডেকাৰ ভাষ্য শুনাৰ পিছত তেনেকৈ সন্দেহ কৰিবলৈ বাধ্য হ'ব আপুনিও। শুনক খাদ্য সুৰক্ষা বিষয়া মনোজ ডেকাই কি কৈছে। মই কালি ডাইৰেক্টৰ অফিচত ফোন কৰিলোঁ। ডাইৰেক্টৰ অফিচত ফোন কৰোঁতে মোক দুজন জইণ্ট ডাইৰেক্টৰ নাম জইণ্ট ডাইৰেক্টৰ ইণ্টাৰেক্টৰ এইবিলাক পেপাৰ এনেই কৈ আছে। আমি কোনো নিমখ চিজ কৰা হোৱা নাই তেজপুৰত, মানে মইতো তেজপুৰত ফোন কৰা নাই, মই ডাইৰেক্টৰ অফিচত ফোন কৰিছিলোঁ। বাকীবোৰ জব্দ কৰা নাই, মই কালি ডাইৰেক্টৰ অফিচত ঘূৰিছোঁ, জব্দ হোৱা নাই। খাদ্য সুরক্ষা বিষয়ার ভাষ্যর পিছত প্রশ্ন উঠে কত গল সোণোৱাল সরকারের দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতা। কারণ খাদ্য সুরক্ষার বরমূরিয়ায় হেনো অভয়বাণী দিছে খাদ্য সুরক্ষা জিলা বিষয়া। পিছে DY365ত নিমখর সিন্ডিকেট আর খোয়ার অনুপযোগী নিমখ রাজ্যবাসীক যোগান ধরা বিষয়টুক লৈ ধারাবাহিক বাতরির পিছত দিশপুরক মেনেজ কৰিবলৈ গুৱাহাটীত বাহৰ পাতিছে নিমখ সিন্ডিকেট চক্রয়। আনকি বিভাগীয় মন্ত্রীর সৈতেও যোগাযোগ করার সঘন চেষ্টা অব্যাহত রাখিছে সিন্ডিকেট চক্রের জড়িত বহু কেইজনে। উল্লেখযোগ্য যে ডেট অফ MFG, ডেট অফ এক্সপায়ারি নথকা নিমখ ইতিমধ্যেই তিনিচুকীয়ার বিতরণ আর বিক্রির বাবে রহস্যজনকভাবে অনুমতি প্রদান করেছে খাদ্য সুরক্ষা বিষয়ায়। প্রশ্ন উঠে এই খাদ্য সুরক্ষা বিষয়া মনোজ কুমার ডেকাও সিন্ডিকেট চক্রের সৈতে জড়িত নাকি। গধা চল্টৰ যি স্বত্বাধিকাৰী তেওঁক আটক কৰিব লাগে আৰু খাদ্য আৰু অসামৰিক যোগান বিভাগৰে হওক বা জিলা উপায়ুক্তৰ কাৰ্যালয়ত কৰ্মৰত যিসকল বিষয়া উক্ত সেই কলা মাফিয়াসকলৰ লগত জড়িত হৈ আছে তেওঁলোককো আমি আটক কৰিবলৈ দাবী জনাইছোঁ। ইয়াৰ পৰা এটা কথা স্পষ্টকৈ প্ৰমাণ হৈছে যে ইয়াৰ অসমৰ যে এই যে খাদ্য আৰু যোগান বিভাগৰ এটা বৃহৎ যে এটা ব্যাগম কেলেংকাৰী সংঘটিত হৈছে, ইয়াৰ পৰা আমি ক'বলৈ বিচাৰিছোঁ। লগতে পুনৰবাৰ আমি যিখিনি নিমখ তেওঁলোকে কেৱল নমুনা সংগ্ৰহ কৰি তেওঁলোকৰ দায়িত্ব সামৰিছে, এই নিমখখিনি অতি সোনকালে জব্দ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। টাই আহোম ছাত্ৰ সন্থাই তিনিচুকীয়া জিলা সমিতিয়ে স্পষ্টভাৱে জনাব বিচাৰিছোঁ জিলা প্ৰশাসনক যে এই ধৰণৰ ব্যৱস্থাৰ তেখেতসকলে যদি কৰি থাকে তেন্তে আমি তেখেতসকলৰ বিৰুদ্ধে কিন্তু আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ বাধ্য হম। তিনিচুকীয়ার এইগৰাকী খাদ্য সুরক্ষা বিষয়াই আৰু কৈছে পেকেট নিমখত হেনো কোনো গণ্ডগোলেই নাই। পিছে চাওক DY365ৰ কেমেৰাত ধৰা পৰা এই পেকেটবোৰ। এই পেকেটবোৰত MFG ঠিকেই আছে, কিন্তু দাম উল্লেখ আছে প্রতি কিলোগ্রামত 10 টকাকৈ। এইবার চাওক ন্যাশনাল আয়োডিন ডেফিসিয়েন্সি ডিসঅর্ডার কন্ট্রোল প্রোগ্রাম অর্থাৎ NIDDCPৰ অধীনত অসমৰ বাবে নন ৰিফাইন্ড সল্টৰ দাম কিমান নিৰ্ধাৰণ কৰা হৈছে। প্রতি কিলোগ্রামত 7.5 টকা। স্পষ্টক উল্লেখ আছে কোনখন রাজ্যত কিমান টকাক সংগ্রহ কৰিব লাগে নন ৰিফাইন্ড সল্টৰ দাম। হয়, ঠিকই অনুমান কৰিছে। কেবল জনস্বাস্থ্যক লৈ হেতালি নহয়, দামতো গ্রাহকক ৰামদাঙুন সিন্ডিকেট চক্ৰৰ। 7 টকা 50 পয়সাত বিক্রির সরকারি নির্দেশনা থাকা নিমখ বিক্রি হয়েছে 10 টকা। PDSৰ নিমখৰ প্রতি কিলোগ্রামত 2.5 টকাক অতিরিক্ত সংগ্রহ। প্রতি কিলোগ্রামত অতিরিক্ত লোৱা 2.5 টকাৰ ভাগ কোনে কোনে পায়? এই প্রশ্নের উত্তর আছে নে দিশপুরের হাতত, নে উত্তর আছে খাদ্য সুরক্ষা বিষয়ার হাতত? সকলো দেখি জানিও নেদেখাৰ ভাও ধৰিছে দিশপুরের বৰমূৰীয়া খাদ্য সুরক্ষা বিষয়াই। প্রশ্ন উঠে সিন্ডিকেট চক্রর বিরুদ্ধে কিয় তদন্তৰ নির্দেশ দিয়া নাই মুখ্যমন্ত্রী সোণোৱালে? প্রতি পেকেটত 2.5 টকাক অতিরিক্ত লোৱা বুলি সরকারি নির্দেশনা তথ্যই প্রমাণ করার পিছতো কিয় নিরুদ্বেগ হয়ে আছে দিশপুর? সিন্ডিকেট চক্রর বিরুদ্ধে কিয় তদন্তৰ নির্দেশ নাই মুখ্যমন্ত্রী সোণোৱালৰ? প্রশ্ন উঠে নিমখ সিন্ডিকেট চক্রর প্রতি দরদ নে ভয় মুখ্যমন্ত্রী সোণোৱালৰ? দিশপুরিয়া বিষয়া নেতা পালি নেতার কমিশন বন্ধর ভয় নে অন্য কিবা? সেই প্রশ্নের উত্তর ওলাব স্বয়ং মুখ্যমন্ত্রীর তদন্তর নির্দেশর পিছতহে। কেমেরা পার্সন মনোজ বিশ্বাসৰ সৈতে তিনিচুকীয়াৰ পৰা বিকাশ বৰুৱা, DY365।